আজি বনাব লৈছো ভোট জলকীয়া আচাৰ 2 কিছিমৰ লৈছে ভোট জলকীয়া আৰু এইখিনি ঘৰৰ বাৰী জলকীয়া ধুই পিনে শুকুৱাই থৈ দিছিলো এতিয়া এখন লৈছো কেচি কাটি লওঁ কাটি পিনি বনাই লওঁ আচাৰটো বিজলি কবাতে পইছেগে কাটিছো জলকীয়া গোন্ধটো হসাই দে মানিব লগে এনেকুৱা লোভনীয় এসেলেক দিলে জলাত থাকিব নোৱাৰি আৰু কাটি লোৱাৰ পাছতে এতিয়া ঘৰৰ এই জলকীয়াখিনি কাটি পিনি মিক্স কৰি দিছো দুই ৰকমৰ জলকীয়া দি দিছো আৰু এখন পটাৰ পাছতে এতিয়া মই সৰিয়হ তেল দি লৈছো এইখিনি গৰম হোৱাৰ পাছতে মই পাঁচফোৰণখিনি ইয়াতে দি দিম তেলখিনি গৰম হোৱাৰ পাছতে মই ইয়াত পাঁচফোৰণখিনি দি দিছো ইয়াতে মই এটা হালধি অকণমান দি দিছো খিনি হৈ গ'ল এতিয়া মই গেছটো বন্ধ কৰি দিওঁ লৈছো চিচাৰ বৈয়াম এটা এইখিনি ইয়াতে ভৰাই দিওঁ জলকীয়াখিনি পাঁচফোৰণখিনি হ'বলে দিয়াৰ পাছতে মই এয়া লৈছো ভিনেগাৰ দিলে মানে ভেকুৰি নাযায় আপোনালোকে ভিনেগাৰ নাথাকিলে নেমু টেঙা চেপি দিব পাৰে এতিয়া এখিনি ৰ'দ দিলে মানে শুকুৱাই লম আৰু অকণি দাঁতকে মৰাৰ পাছতে এখিনি হিলাই দিছো আৰু হৈ গ'ল জলকীয়া আচাৰ